হেল্ল' এভৰিওৱান, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি ভিডিঅ'টো একদম মানে বেলেগ ধৰণে আৰম্ভ কৰি দিছোঁ, মানে আমনি লাগি গৈছে। কালি আহি পেলাই গাড়ীখন চাৰ্ভিচিং কৰি মেলি ঠিক ঠাক কৰি হৈ গ'ল, মানে কিবা কি জানো চকাৰ কিবা বেয়া হৈছিলে, আকৌ আজিও আকৌ সিটো চকাৰো কিবা এটা হৈ আছে বোলে, আৰু মানে বহুত কিবা কিবি গণ্ডগোল হৈ আছে। কাৰণ যিহেতু ইমান দূৰ লং জাৰ্ণি কৰা আৰু মানে ঠেকেচা ঠেকেচা কিমান খাই থকা ৰাস্তা বেয়াটো কাৰণে এতিয়া ঠিক কৰি আছে আমাৰ বাছন্তিখন কেতিয়া ভাল হ'ব নাজানো। কালি ভাল হ'ব হ'ল বুলি ভাবিছিলোঁ, হোৱাই নাই। আপোনালোকক গোটেইখিনি দেখুৱাইছে, চাই থাকক। আৰু আজি মানে এইকেইদিন মানে গানৰ মানে ড্ৰেছো কিনিব লাগে, মানে চাদৰ মেখেলা কিনি নাইকিয়া হৈ গৈছেগৈ, কেইযোৰমান লৈ থওঁ বোলো, তাকে ল'বগৈ লাগিব। কিন্তু গাড়ীখন আগতে ঠিক কৰিলোঁ, কালি এতিয়া বনাই নহ'লে আকৌ এতিয়া চকা খুলি আকৌ কিবা এইটো কি হয় বোলে দাদা, চকেট যাব আকৌ এইটো চাইডেও লগাইছে, সোঁ চাইডে মানে ড্ৰাইভাৰ চিটৰ ফালে লগাইছে আকৌ এইটো চকা টকা খুলি, বাপৰে কেতিয়া যে কাপোৰ কেইযোৰ কিনিম দিয়ে। আৰু এতিয়া আহি পাই গ'লোহি ফল মূলৰ দোকানত, মাৰ কাৰণে বোলে মায়ে ডালিম খাই বোলে ডালিম ল'বলৈ আহিছে, পূৰা একেটা মজা মজা দেখিছোঁ, একেটা লৈ লওঁ ধুনীয়াকৈ। আৰু বেমাৰ মানে কমজোৰি হৈ আছে, সেইকাৰণে ডালিম চালিম খালে অলপ শক্তি পাব। ডালিম আৰু কি লওক, আকৌ আপেল ল'লোঁ, আপেল ডালিম ল'লোঁ, অকল ডালিম আৰু আপেল ল'লোঁ। হ'ল আৰু গাড়ীখন কিমান ঠিক কৰিম, কাকো আজিলে মোৰ কাপোৰ কেইযোৰ পামনে, কাপোৰ কেইযোৰ পাবি, গাড়ীখন গাড়ীখন মেইন, গাড়ীখন ঠিক কৰি ল'লেহে তোৰ কাপোৰকেইটা ল'বলৈ যাব। মই মেইন নহয় মানে জীৱনত, গাড়ীখনে মেইন, মই মেইন নহয় সঁচা কথা ওলাই। আৰু লগত আজি বিপুলো আহিছে, আজি কি হয় কাম বাং মাৰি দিলা নেকি, তোমালোকক কাম বাংটো মাৰিবই লাগিব ন, নহবা আকৌ কাকোৱে পাব, অৱশ্যে কামটো মই কৰি আছো মানে গাড়ীখন ঠিক কৰি আছো বিশেষকৈ। আচ্ছা আচ্ছা, সেইটো কামত ন, সেইটো কামত তাৰ লগত মিলি ল'বা ইনষ্টাগ্ৰামত ছোৱালীকেইজনী চাবলৈ দেই, তাৰ লগত মিলিব লাগিব ন, এইবিলাক এইবিলাকে মানুহ কাম চাম বাদ দি দিলে। চাচোন কাম এইবিলাক কাম কোনে কৰিছে এতিয়া, তই বহিহে আছ, খানা পিনাও খাই ললো মজাকে, তাৰপিছত এতিয়া গৈ আছো, দেখা পাইছে ঘড়ীটো পৰা এফালে সোমাই যাব লাগে, কি জেগাটো নাম, ঢেকাইপতি, ঢেকাইপতিলৈ গৈ আছো, গৈ পেলাই এতিয়া বিন্দা চাদা মেখেলা কেইযোৰ লৈ লওঁ, একদম টেনচনত মানে চকু টকু গাতলৈ সোমিয়াই দিছে, কাকো ইমান গাড়ীখন এইটো হ'ল সিটো হ'ল সিটো হ'ল সিটো হ'ল সিটো হ'ল সিটো হ'ল আজিলে মোৰ কাপোৰ লোৱা নহব, গম পাই গৈছো আৰু, ৰাইজ টেনলৈ চাই থকা কি হবলৈ গৈ আছে নাজানো, এখন কাকোহে জানে আৰু, মানে তোৰ কাপোৰ পাঁচযোৰ কাপোৰ লাগে লাগে আকৌ দিম, তোৰ অকমান ধৈৰ্য ধৰ, গানটো আছে 19 তাৰিখৰ পৰা গানৰ শ্বুটিং আছে, আৰু গাইজ পৰহিলে এটা সাংঘাতিক গান আহি আছে, পৰহিলে তুমি গোটেইখিনি কৈ দিব নালাগে, বিপুল যাবি নে লগত, আৰু এতিয়া পুৰা আহি গলো কাপোৰ কিনিবলৈ, দেখা পাইছে ইয়াত পুৰা চাদৰ মেখেলা লৈছো, এইফালে মিচিং হয় বুলি যোৱা, এইফালে নৰ্মেল ঘৰত পিন্ধা নিচিনা, আৰু এইফালে ইয়াত ভিতৰত সোমাই আছে কেইযোৰমান কাপোৰ, চাৰিযোৰমান সোমাই আছে, ইয়াৰ পৰা চিলাবও দিব লাগিব, হ'ব দিয়া মনটো নামাৰি অন্য লাগিয়ে থাকে, গানৰ বিলগত এতিয়া ধুনীয়াকে ল'লো, আৰু এইবোৰ দেখি মোৰ ল'ব মন গৈছে, কিন্তু এতিয়া চাই লওঁ আৰু কিনো কৰোঁ এতিয়া। আৰু এতিয়া গাছ গোটেই কাপোৰৰ বজাৰ হৈ গ'ল, দেখা পাইছে তালি টোপোলা মুন্না এইফালে বিপুলে লৈছে, ঐ বেচিবলৈ যাওঁ নেকি ক'ব দে, কাপোৰ লাগিব কাপোৰ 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 লাগিব কাপোৰ, হ'ব চানচতে 10 মিনিট গাইছো লৈ লৈছো একেবাৰে কাপোৰ, এনেও মোৰ চাদৰ মেখেলা চাদৰ মেখেলা আগতে নাছিলে, এইবিলাক জিন্স চিন্স পিন্ধি থকা হৈ কাৰণে এতিয়া চান্স মে ডান্স উঠাকে লৈ দিয়া হৈছে, আৰু হ'ব দে কাম কমতে পাইছো, হয় নাই দাম বেছিকে লোৱা নাই, নহয় বেছি দামৰ নহয়, বেছি দামৰ নহয়, 1000 এনেকে লৈছে, আৰু 3000 ল'ব পাৰি, এই এখনকে সোমাই দিব, কানৰ তলত দিম, কানৰ তলত দহযোৰ কাপোৰ চিলাইছে ন, অ' 11 এইটো নকৰাকে কেনেকে পিন্ধিবা, আকৌ এতিয়া আমি আছো কম্পিউটাৰ দোকানত, আৰু গোটেই দিনটো ঘূৰি ঘূৰি অৱস্থা বেয়া হৈছে, আপোনালোকে চাগে মোৰ মুখখন দেখি গম পাইছে বাৰু, এইবিলাক মাৰো বুলি মেৰা মুখ মাৰো বুলি, কাপোৰ চাপোৰ চিলাব দিলো, বিপুলক চুলি কটাই দিলো, চুলি কটাই পেলাই বিপুল আহি আছে অলপ পিছত,
এই প্লেনৰ টিকেট 10 তাৰিখে 10 তাৰিখে চেন্নাই যোৱাৰ কথা আছে। চেন্নাইলৈ লৈ যোৱাৰ কথা আছিলে বেমাৰ দেখাবলৈ, সেইকাৰণে টিকেট কাটিব লৈছে। এইফালে মাকো লৈ আহিছে, বেমাৰী মানুহজনী চাই লওক মুখখন হ'লেও অকণমান মানে আহাত, মই অহাৰ পিছত ভাল হৈছে বাৰু অকণমান। আৰু হেৰি খালে নাই এতিয়া কি গুটি গুটিটো কি আছিল নামটো, খালে নাই আজি আমাৰ মায়ে চব আনি দিছে দেই মোক ডালিম। কিন্তু বেমাৰ হ'লেও ষ্টাইল কমা নাই, জোতা আছে না ষ্টাইলত থাকিব লাগে আকৌ, তেতিয়া মানে অকণমান বেমাৰক পাত্তা নাপায়। মোৰ মই বেমাৰটো সোমাই আছো নাই গাত, সেইটোৱে কৰিব লাগে। আৰু এতিয়া চাই লওক টিকেটটো যে পোৱা নোপোৱা কি হয়, এইটো যে এইটো হ'ল কাকুৰ পিন্ধি আছো এয়া কাকুৰ, এতিয়া সকলোসকল কাকুলে নাথাকো। এয়া 10 তাৰিখ কাইলৈ পৰহিলৈ গান এটা আছে, এইটো সাংঘাতিক চাৰপ্ৰাইজ হ'ব তোমালোকৰ গানটো কাৰ গান বোলে কৈ দিব দেই। দুইটা যে মোৰ বেমাৰ দিনাখন ৰাতিয়ে পালেহি, ভিডিঅ' মানে তেহেঁতৰ লগত কৰা নাই, মই ভিডিঅ' কৰিব হ'ব নহ'বতে। দুইটা লগতে আছে, আপোনালোকক কৈছোঁ, ধুনীয়াকৈ কেয়াৰ লৈছে, হ'ব সেয়াই কেয়াৰ লৈছে। এতিয়া সিহঁতে মোক চেন্নাই লৈ যাব, বেমাৰটো দেখাব লাগিব নহয়, গুলু মুলু মানুহজনী নাইকিয়া সকলে বেয়া লাগিব নহয় নে, সেইকাৰণে বেমাৰটো ভালকৈ আনোগে আৰু। বাৰু অকমান জমনি কৰিলো, এতিয়া দাদাই চাই আছে মজাকে টিকেটটো, এতিয়া কম দামত পালে ভাল লাগে ন, ইমান দাম অ টিকেটৰ বহুত দাম ল'লে, কাৰণ আমি এদিন আগতে কৰিছিলো। অ এতিয়া মানে এতিয়া এতিয়া আজি টিকেট কৰিছো আৰু 10 তাৰিখে যাম, যিহেতু মানে অকমান হ'লেও তাতকে জাষ্ট অকমানহে কমত পাওঁ। এতিয়া চাই লওক টিকেটটো পাওঁ নাপাওঁ, আশাত এতিয়া বহি আছো, যদি টিকেটটো পাওঁ আপোনালোকক অকমান পিছতকে জনাই আছো। চাই থাকক, ফাইনেলি ইমান সময় ৰখি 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 টিকেটটো কাটি দিলোঁ। টিকেটটো দেখাই দিয়ক আমাৰ কোনটো, এয়া টিকেট কাটি হৈ গ'ল, বাপ ৰে ইমান সময় মানে বহুত সময় লাগেতো কাটোতে, কৰোঁতে চাব লাগে কেইটা বজাত হয় কেইটা বজাত নহয়। 1 তাৰিখে যাব লাগিব, 10 তাৰিখে আপোনাৰ ৰাতিপুৱা 8টাত আছে, পামগে 12টামান বজাত, আকৌ 13 তাৰিখে ৰিটাৰ্ণ, সোনকালে যাব 13 তাৰিখে 3টা 5টা বজাত ঘূৰি অহা টাইম, মানে 13 তাৰিখে 8টা বজাত তাত 3 ৰাতি থকা হ'ব। আৰু ভাত পানী বনাবও আছে, ঘৰতো খাব আছে, বিপুলৰ মোবাইলটো এনে হেৰালে, গা চা ধুবলৈ আছে, মাথা ধুবলৈ আছে, চুলি তুলি বৰবাদ হৈ আছে। কালি শ্বুটিং নহলে মোৰ এনেকে গেলাৰ ওপৰত দেখিলে একদম অৱস্থাই নাইকিয়া, শুকাইছে ন, শুকালে ভাল হওক। এইটো হেৰি দাদাৰ পৰা গিফ্ট পালো, মানে ইয়াত ওলোমাই দিছিলে দাদা, দাদাই ওলোমাই দিছিলে, নাই মোকে দি দিয়ক দাদা, এইটো আপুনি সজাব নালাগে, মই সজামগে বোলো। ঘৰ আহি পাই গ'লো, সি পাই পেলাই এতিয়া দেখা পাইছে বিপুলো আহি গ'ল একদম, আৰু বিপুলৰ চুলি পুৰা কাটি দিলো, আগতে যে ইমান ইমান ফুটোৱা নিচিনা হৈ গৈছিলে, চুলি পুৰা ভালকে কাটি দিলো। আৰু বিপুলে এতিয়া মোবাইল এটা দিলো ধুনীয়াকে কণ্টেক্ট কৰিবলৈ, নহ'লে মানুহটো গায়ব হৈ যায় ন। আৰু এতিয়া যাওঁ ভাত বনাবলৈ, তলত ভাত বনাই আহিহে গা চা ধুম, চুলি তুলি ধুই কৰি শুই থাকিম, নহ'লে সময়ে নাই মিলা। আৰু মায়েও নাই, মায়েও নোৱাৰে ন, মায়ে একদম একেবাৰে গাটো বহুত বেছি বেয়া। কিবা কওঁ বুলি ভাবিছিলে, কি ক'বা মানে, কি ক'বা মই কেনেকে ধন্যবাদ দিলে ভাবি আছো, হ'ব হ'ব নালাগে দে ধন্যবাদ দিবলৈ। গৰম পানী বহি আছে, এইফালে তেল চেল দি পেলাই পুৰা গেছত পুৰা মজাকে মাছ ভাজিবলৈ ৰেডি হৈ আছে। আৰু এইফালে আমাৰ ভন বয় দেখা পাইছে, পুৰা যোগাৰ কৰি আছে, পুৰা ফুলকবি কাটি আছে, এইফালে আলু চালু গুচাই দি আছে, সেইটোৱে ভাল লাগে, সহায় চহায় কৰি দিলে অকণমান ভাল লাগে নে। আৰু এতিয়া মজাকে মাছ চাছ ভাজি ভাতটো বহাই লওঁ, তাৰপিছত বাকীখিনি হৈ থাকিব ধুনীয়াকে বিন্দাছ। ওপৰলৈ আহিলোঁ, আহি পেলাই বোলো অকণমান ফল মূল খাওঁ, ফল মূল খালে ভাল বোলো। আৰু পুৰা চবে মিলি মোৰ গান চাই আছে, কেনেকুৱা লাগিছে, কেনেকুৱা কেনেকুৱা চবে চাই আছে, চাই থাকক বিন্দাছ, মই পুৰা কামখিনি কৰি আহোঁ, কৰি আহিবলৈ চাই আছোঁ ধুনীয়াকে দেই, সহায় কৰিবলৈতো নাহে। এতিয়া 5 তাৰিখে যিটো শ্বুটিং, মানে কালি থাকি পৰহিলে যিটো শ্বুটিং, সেই শ্বুটিংটোত মানে অকল মানে মিচিং কাপোৰে লাগে, মিচিং টাইপৰে হ'ব গানটো, মানে সেইটো কাৰণে পুৰা দেখা পাইছে পুৰা মিচিং কাপোৰৰ বজাৰ বহি গৈছে। এফালে দেখা পাইছে মানে আমাৰ বৌয়ে এইফালে ক'ৰ পৰা আনিছে বোলে, গোগামুখৰ পৰা, মানে শালত বোৱা কাপোৰ, মিচিং কাপোৰ দেখা পাইছে, এইবোৰ পৰা আনিছে। মানে বৌ পৰা যদি আপোনালোকে লাগে ল'বও পাৰে, হয় নাই, ল'ব পাৰে, কণ্টেক্ট কৰিলে হ'লে। মাৰ তাত কিবা নাম্বাৰ দিয়া আছিল, হয় নাই, মাৰ ব্লগত গৈ চালেই হ'ল। আৰু এতিয়া মায়ে সিদিনাখন মানে এয়া মিচিং কাপোৰ কিনিছিলে, এইযোৰ কিনি আনিছিলে। আৰু এইযোৰ বাৰু মাৰ আগৰে মিচিং কাপোৰ, আৰু এইযোৰ কি হয় বোলো, এইযোৰ ৰিহা ছেট কিনিছে, অকল মিচিং ছেট লাগে কাৰণে এইযোৰে আৰু এইযোৰে লৈ যাওঁ। আৰু বৌৰ এইযোৰ খুব ধুনীয়া, এযোৰে নিওঁ, এযোৰে নিওঁ, দুযোৰ মানে নীলা, কনফিউজ হৈ আছো কোনযোৰ নিলে ভাল হ'ব বেছিকে,
মিচিং লাগে কাপোৰ কেইযোৰ দেখি এনেকুৱা গোটেই কেইযোৰ যেন ময়ে যাদু মন্ত্ৰ কৰি লৈ লওঁ তেনেকুৱা লাগিছে। বাপৰে মিচিং কাপোৰ বিলাক দেখিলে যেন কেলে ইমান ভাল লাগে। হাঁহিছে চবে দুইজনী। মাছ ভাজি পুৰা আধা হলে দেখা পাইছে আৰু পুৰা বিলাহী আৰু পুৰা জোল চোল বনাই লওঁ, মানে ফুলকবি আলু মজাকে জোল বনাই দিওঁ। ভাত হৈ গ'ল ধুনীয়াকে, খাই কৰি বিন্দাছ থাকিব লাগিব। তাৰপিছত বাকীখিনি আপোনালোকক ধুনীয়াকে আজি কি কি কৰিব পাৰোঁ কি কি কৰিব নোৱাৰোঁ গোটেইখিনি দেখুৱাইছোঁ। চাই থাকক, আজি ব্লগটো ঘৰৰ পৰাই পুৰা গোটেই ব্লগটো ঘৰতে কৰিব লগা হৈছে, কাৰণ মানে বেমাৰ যিহেতু মাৰ লগত ঘৰত থাকিব লগা হৈছে সেইটো কাৰণে। আৰু আপোনালোকে নিশ্চয় ভালেই পাব, কাৰণ ঘৰখন বহুত দিন আপোনালোকেও দেখা নাই, মোৰ দেখা নাই, তেনেকুৱা ধৰণৰ হৈ গৈছেগৈ। শ্বুটিঙৰ ব্লগ আহি আছে, শ্বুটিঙৰ ব্লগটো কাৰ গান কি কথা আপোনালোকে সকলোবোৰ জানিলে ভাল পাব। কিন্তু এতিয়া নজনা, শ্বুটিঙৰ দিনাখন জনাম আপোনালোকক। তেনেহ'লে এক্সাইটেড হৈ থাকক, তেতিয়ালৈকে এক্সাইটেড নহয় কৰি আছোঁ, কৰি মানে ৰাখি দিম আপোনালোকক। মাছ চাছ ভাজিলোঁ, তাৰপিছত অকণমান আজৰি চাজৰি হৈ পেলাই ওপৰলৈ যাওঁ। এতিয়া বহুত সময় পিছত আহি গ'লোঁ আমি ভাত খাবলৈ, আৰু মাৰ অসুখ আপোনালোকে সকলোৱে জানে, সেইকাৰণে মায়ে আগতীয়াকৈ খাই ঔষধ খাই শুব লগা হৈছে। আৰু মানে কি হয়, আপোনালোকে সকলোৱে সদায় কয় যে বাকীবা আপোনাৰ তুমি ভিডিঅ' গেপ নিদিবা, ভিডিঅ' আপলোড নকৰাকৈ নাথাকিবা, সদায় দিবা। আৰু যোনসকলে মোক ভাল পায়, মই ঘৰত বনালেও ভাল পাব, বাহিৰত বনালেও ভাল পাব, সেইটো মই জানো। সেইকাৰণে তোমাৰ আপোনালোকৰ হ'ব, ভাতকেইটা খা আৰু দেই। আৰু মই মানে কি জানে, চাইছে জোল আৰু অকল মাছ খাইছোঁ, কাৰণ মানে খাই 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 মানে অভাৰ খাই দিছোঁ আৰু, সেইকাৰণে মানে নাখাওঁ বুলি ক'বলৈ অকণমান খীণালেও ভাল লাগিব, বেছি শকত হৈ গৈছোঁ। মানে ৰাইজসকল এইপিনে শুনক, তাই ভাতখিনি এক কাঢ়ি মানে আগতে খাই আছে, খাই পিনে এতিয়া আমাক কৈছে নাই খোৱা বুলি। মানে এই এটা কাৰণে খোৱা নাই, তাই গান চান কৰি আছে ন, গান চান কৰিলে ক্ষীণ হ'ব লাগে অকণমান, তাই সেইকাৰণে খীণাই পেলাই ভাতটো কমাই খায় মোতকৈ বহুতখিনি। আৰু মেইন কথা, কাইলৈ ব্লগটো মই কথা দিছোঁ, কাইলৈ ব্লগটো ধামাকা দা হ'ব, আজিতো ব্লগিং হ'ল ঘৰতে। লাভ ইউ, গুড নাইট। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে যেনেকৈ মোৰ লগত সদায় আছে আপোনালোকে মানে ভাবোকে সদায় থাকিব, আৰু ময়ো আপোনালোকক আপোনালোকে যি ভাল পায় তেনেকুৱা ধৰণৰ কণ্টেণ্ট দিবলৈ চেষ্টা কৰি যাম। তেনেহ'লে আজিলৈ বাই বাই সকলোৱে, মানে সোনকালে সোনকালে 1 মিলিয়ন কৰি দিয়ক, বহুত বেছি ভাল লাগিব। আপোনালোকৰ ভৰসাতে মই এতিয়ালৈকে জীয়াই আছোঁ, যেতিয়া আৰু মৰালৈকে জীয়াই থাকিবই লাগিব। তেনেহ'লে গাইজ বাই বাই কৈ দিয়া, বাই বাই ঘণ্টাটো বজাই দিব, এইটো নাপাহৰিব কিন্তু আপোনালোকে কোনো।